নমস্কাৰ, মই জিতু জুমন আৰু আপোনালোকে চাই আছে নিয়াল ৰাভা ইউটিউব চেনেল। আৰু সকলোৱে চেনেলটো ছাবস্ক্রাইব কৰিব আৰু লগতে কাকতকৰ ঘণ্টা বটনটো টিপিবলৈ নাপাহৰিব। ড্ৰপ ইট। হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক মাই ইউটিউব চেনেল ৱাচ এগেইন। মই নিহাল, আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। তো আজি মই আপোনালোকক বিশেষভাৱে লৈ আহিছোঁ দুজনকে অতিথি। তো মই তেওঁলোকক চিনাকি কৰি দিম আৰু তেওঁলোকৰ লগতে মই কথা পাতিম আৰু কিছু কথা জানিব পাৰিম। মোৰ লগত আছে বৰ্তমান জিতুল জুমন আৰু লগতে আছে প্ৰদেশ ৰাভা। তো আপোনালোকক দুজনকে মই মোৰ ইউটিউব চেনেলত স্বাগতম জনাইছোঁ দাদা। হয়, তো আজি মই আপোনাৰ পৰা কিছুমান কথা জানিব বিচাৰিম আৰু দৰ্শকক জনাই দিবলৈ চেষ্টা কৰিম আৰু প্ৰদেশ ৰাভাৰ আপোনাৰ কিছুমান কথা মই জনাই দিবলৈ চেষ্টা কৰিম। পোনপ্ৰথমে আহিছোঁ জিতুল দা, আপোনাৰ পৰা জানিব বিচাৰিম আপোনাৰ সম্পূৰ্ণ নাম। মোৰ নাম জিতুল কলিতা। যেতিয়া সংগীতৰ লগত জড়িত হ'লোঁ তেতিয়াই মায়ে জুমন মৰমতে বাবা বুলি মাতে, ঠিক তেনেকুৱা মানে সেইটো নাই যে বেলেগ নাম এটা আছে। তো এতিয়া মই জানিব বিচাৰিম আপোনাৰ ঘৰ, আপোনাৰ ঘৰ কত স্থায়ীভাৱে? মোৰ ঘৰ এতিয়াতো গুৱাহাটীৰে বাসিন্দা মই, চানমাৰী। মানে অৰিজিনেল গাঁও মোৰ নলবাৰী, নলবাৰী বৰভাগ। আচ্ছা, কিন্তু এতিয়া গুৱাহাটীৰে বাসিন্দা। এতিয়া আপোনাৰ পৰা জানিব বিচাৰিম আপোনাৰ বাৰ্থডে। মোৰ বাৰ্থডে 16 ছেপ্টেম্বৰ। আচ্ছা, এতিয়া আপোনাৰ পৰা জানিব বিচাৰিম আপোনাৰ প্ৰিয় খাদ্য, খাদ্য হিচাপে আপুনি কি ভাল পোৱা বেছি খাই কোনে? মই একচুৱেলি ভেজিটেৰিয়ান, মই মাছ মাংস নাখাওঁ। আচ্ছা আচ্ছা, মোৰ প্ৰিয় খাদ্য দালি ভাত, আলু পিটিকা আৰু দালি বটা। আচ্ছা, আপোনাৰ প্ৰিয় ৰং? ব্লেক। ব্লেক, হয়। আচ্ছা, আপুনি যিহেতু মানে গান গাই আছে বৰ্তমান, আপুনি অলৰেডি বহুতো আপুনি অডিঅ' কেছত উলিয়াই দিছে আৰু ভিডিঅ' আছে। অসমীয়া ফিল্ম জগতত আপুনি কাক বেছি ভাল লাগে মানে অভিনয়ত, মানে হিৰো, আপোনাৰ প্ৰিয় হিৰো? প্ৰিয় হিৰো বুলি ক'ব গ'লে যতীন দাক খুব ভাল পাওঁ। যতীন দা, তাৰ এক্টিংটো ভাল লাগে। ভাল লাগে, কাৰণ সৰুৰ পৰা যতীন দাৰ ফিল্ম চাই ডাঙৰ হৈছে যেতিয়া। আচ্ছা আচ্ছা, এতিয়াও নৱপ্ৰজন্মৰ আছে কেইজনমান উদীয়মান, তেখেতসকলৰো ভাল লাগে। কিন্তু ফেভাৰেট বুলি ক'ব গ'লে যতীন বৰা। যতীন বৰা, আচ্ছা। তো আপুনি এই সংগীত জগতখনত আপুনি কেতিয়া আৰম্ভ কৰিছিলে, মানে আপোনাৰ সংগীত জগতখনত যাত্ৰাটো কেতিয়া আৰম্ভ হৈছিলে? মইতো সৰুৰ পৰা গান গাইছোঁ, কাৰণ আমি সৰুতে যেতিয়া কম্পিটিশ্যন কৰিছিলোঁ, মোৰ মায়ে মোক মানে উৎসাহ যোগাইছিল। আৰু 2005ৰ পৰা মই ষ্টেজ শ্ব' কৰিছোঁ। 2005ৰ পৰা ষ্টেজ শ্ব' কৰি তাৰপিছত গুৱাহাটী আহি নিজে বগীয়াকৈ গ্ৰুপ থাকিলে, তাৰপিছত তেনেকৈ আৰু 2005ৰ পৰা ষ্টাৰ্টিং আৰু মানে ষ্টেজ প্ৰগ্ৰেম, তাৰে আগতে কম্পিটিশ্যন কৰিছোঁ বহুত। তো মই জানিব পৰা মতে আপুনি অলৰেডি দুটাকৈ শ্ব' কৰি আহিলে আৰু আজি আজি নিশা আছে শ্ব'টো। তো এনেকুৱা মানে তিনিটা চাৰিটা যদি একেলগে যদি শ্ব' কৰে আপোনাক মানে ভাগৰ নালাগে নেকি, তেনেকুৱা ভাগৰ অনুভৱ হয় নে নহয় আপোনাৰ, জানিব বিচাৰিম? প্ৰথমতে হৈছিলে ভাগৰ, কিন্তু এতিয়া কণ্টিনিউচ কৰি থাকোঁ তেতিয়া মানে বস্তুটো অভ্যাস হৈ গ'ল। আৰু বিশেষকৈ ৰাতিটো টোপনি এনেও প্ৰগ্ৰেম নাথাকিলেও টোপনি নহয়, কাৰণ বহাগৰ ছিজনত কণ্টিনিউচ প্ৰগ্ৰেম থাকে। তো আমি দিনতে শুওঁ, দিনত বেছি বহুত দেৰিলৈকে শুওঁ আৰু ৰাতিয়ে কাম কৰোঁ, মানে মানে দিনত হৈ ৰাতি মানে ওলোটা আৰু ন, ওলোটা নিশাচৰ পানী আমি। মানে আচলতে সংগীত জগতখনত যিবিলাকে থাকে সেইবিলাকে পূৰা ৰাতি ভাগে বেছিকৈ কাম কৰে ন, ৰাতি ভাগে। তো এতিয়া আপোনাৰ পৰা জানিব বিচাৰিম মানে এনে যেতিয়া আপুনি ষ্টেজ প্ৰগ্ৰাম কৰে বা যিকোনো তেনেকুৱা প্ৰগ্ৰাম কৰিবলৈ যায়, তো তেনে সেইখিনি সময়ত আপোনাৰ কিবা তেনেকৈ প্ৰব্লেম হৈ পৰে নেকি কেতিয়াবা ক'ৰবাত? প্ৰব্লেম তেনেকুৱা নহয়, কেতিয়াবা বতৰক লৈ হয় প্ৰব্লেম, আৰু কেতিয়াবা যদি কণ্টিনিউচ শ্ব' কৰোঁ দুৰ্বল হৈ থাকে গা, তথাপিও মানে ষ্টেজখনত যেতিয়া উঠোঁ, উঠাৰ লগে লগে মানে পৰিৱেশটোৱে মানে মোক এইবিলাক নোহোৱা কৰি দিয়ে, মানে ভাগৰৰ পৰা আদি কৰি একোৱেই নোহোৱা কৰি, মানে দৰ্শকৰ চাপত দেখি আপোনাৰ ভাগৰটো একদম নাইকিয়া নাইকিয়া হৈ যায়, মানে তেতিয়া মানে গমেই নাপাওঁ কিমানটা গান গালোঁ কিমান টাইম হ'ল, গমেই নাপাওঁ, গৈ থাকে আৰু গান গৈ থাকে আৰু। আপুনি এতিয়া নেক্সট কিবা তেনেকুৱা পৰিকল্পনা লৈছে নেকি? নেক্সট
ৰিচেণ্ট মোৰ ৰাভা গান মানে পোন প্ৰথমবাৰৰ বাবে মানে মই বেলেগ শখাত গান গাইছোঁ ৰাভা আপলোড দিয়া মানে ভিডিঅ'টো হোৱা নাই অডিঅ'টো হৈছে এইটো আমাৰ পৰেশ কুমাৰ ৰাভা এখেতে লিখিছে আৰু গানটো খুব সুন্দৰ গীত আৰু ইতিমধ্যে অডিঅ'টো অসমবাসী ৰাইজে আঁকোৱালি লৈছে ৰাভা জনগোষ্ঠীৰ মানুহখিনিয়ে খুব ভাল পাইছে যিহেতু পোন প্ৰথমবাৰ গাইছোঁ বহুতো ভুল ভ্ৰান্তি হ'ব পাৰে কিন্তু তথাপিও কিন্তু ৰাভা মানুহখিনি খুব ধুনীয়াকৈ কৈছে যে অসমীয়া ল'ৰা হিচাপে মানে মোৰ উচ্চাৰণখিনি খুব ভাল হৈছে বুলি কৈছে আৰু এইটো অল ক্ৰেডিট গোজ টু পৰেশ কুমাৰ ৰাভা কাৰণ তেখেত নাথাকিলে হয়তো মই তেনেকৈ গাব নোৱাৰিলোঁ কাৰণ গাইডনেছটো তেখেতে চাই দিছে খুব ধুনীয়াকৈ আৰু নতুন আকৌ এটা আহি আছে হিয়াৰ ফুলনিত অসমীয়াটো দুৰ্গা পূজাৰ আগতে আছিলে ৰিলিজ হোৱাৰ কথা কিন্তু কিবা বিশেষ কাৰণত নহ'ল ৰিলিজ ত' লক্ষী পূজাৰ আগত ৰিলিজ কৰিম এইটো সেইটোৰ গানটো লিখিছে জ্ঞান গুৰু মোৰ খুব মৰমৰ দাদা আৰু সেইটোৱে তাৰপিছত আকৌ বহাগৰ আগত ভাবিম এইকেইটা হৈ লওক ঠিক আছে ত' এতিয়া মই প্ৰদেশ ছাৰৰ ওচৰত আহিলোঁ পোনপ্ৰথমে মই আপোনাৰ সম্পূৰ্ণ নামটো জানিব বিচাৰিম মোৰ নাম প্ৰদেশ কুমাৰ ৰাভা আৰু মোৰ এই মই ইয়াতে কথা পাতি আছোঁ আমাৰ নিজৰ এই এই ধৰণীৰ নামাপাৰা মই ইয়াতে বাসিন্দা মানে আপোনাৰ গাঁৱৰ নামটো ধৰণী আৰু ধৰণী নামাপাৰা মই এই যিখিনি আপোনাৰ লগত কথা পাতিছোঁ এইটোৱেই মোৰ গাঁও ফুৰিব আহিছোঁ ফুৰিব লাগিছে মই একচুৱেলি খুব আগতে মই খুব কমকৈ গাঁৱত অহা হৈছিলে আৰু গাঁৱৰ কথা মই খুব মানে মানে পাহৰিব নোৱাৰোঁ মা দেউতা যিটো মোক জন্ম দিছে এই জন্মস্থানটো মই পাহৰিব নোৱাৰোঁ মানে বাকী যিমান যেনেকৈ নহওক নিজৰ গাঁৱটো ভাল লাগে ভাল লাগে কিবা এটা পৰিৱেশ কিবা এটা আছে কিবা এটা গুণ এটা আছে মোক সেইটো য'তে থাক নাথাকক কিয় ইমান মই মানে বেছি বাহিৰতে থকা হয় মানে বাহিৰত মানে ইমান ঘূৰা ফুৰা হয় থকাটো মই গুৱাহাটীতে বেছি থাকোঁ আৰু এইটো গানটো মই লিখিছোঁ কিন্তু এতিয়া কি কৰিম গানটো মানে তেনেকুৱা মই এনেকুৱা চন্দ্ৰশেখৰ দায়ে আমাক মানে কৈছিলে এটা শ্বৰ্ট শ্বৰ্ট ফিল্ম কৰিম তুমি থাকিব লাগিব আৰু সেই এখেতক লগ পালোঁ মই এইটো দেখাটো ভাল মানে আৰ্টিষ্ট হ'ব লাগে মোৰ আৰ্টিষ্ট অলপ মানে বেলেগ মই উপবাহিনী মানে কৰি আছে ভাল লাগিছিল তাৰপিছত তেনেকুৱা আৰু গানটো শুনিলোঁ মোৰ গানটো এইটো মানে এইটো কাৰ গান ইমান ইমান ভাল লাগিছে এই যে এখেতে কোৱা নাই যে মোৰ এইটো গানটো শুনক এনেকৈ কোৱা নাই বা শুনি খুব ভাল লাগিছে এইটো গানটো কাৰ একদম মোৰ মন মনটো পঠাই দিয়াচোন তেনেকুৱা আৰু তাৰপিছত গান খুব মানে বকেলো ভাল আৰু বাই বা তাৰপিছত ভাল লাগিল কথা পাতিলোঁ তেনেকৈ থাকিলে তুমি তুমি ৰাভা মানুহ মই কৈছোঁ ৰাভা অঁ তুমি ভাষা জানে নেকি মই গানটো ৰাভা হয় লিখিব লাগিব দেই হ'ব লিখি দিম গানটো শুনিলোঁ কেনেকুৱা কি মই অলপ চিন্তা কৰিছোঁ মোক দুদিন টাইম দিয়ক বা এদিন টাইম দিয়ক দুদিন তিনিদিনমান হ'ল চাগে না দুই তিনিদিন তেনেকুৱা গ'ল তাৰপিছত মই চিন্তা কৰোঁতে হ'ব আপুনি কেতিয়া লিখে মোক কওক মানে আপুনি কেতিয়া ক'ব মই তেতিয়া লিখিম কৈ গ'লে এনেকুৱা এনেকুৱা ঠিক আছে তেতিয়াহ'লে গানটো যেনেকৈ ভাষা যেনেকৈ কথা তেনেকুৱাতে লিখা নাযায় মই গানটো অলপ বেলেগ অলপ কিবা থাকিব লাগিব তেনেকুৱা লিখিলোঁ ভাল লাগিলে সেয়া গানটো সেই লিখিলে মানে মই লিখিলোঁ এই গান গালে খুব সুন্দৰ মানুহ ৰাইজে আগলৈ লৈছে অল আমাৰ ৰাভা গোষ্ঠী বুলি নহয় অকল অল অসম আমাৰ মানে কমেণ্টো মানে ভাল পাইছোঁ সেইটোৱে আৰু এতিয়া মই আপোনাৰ পৰা জানিব বিচাৰিম আপোনাৰ বাৰ্থডে বাৰ্থডে মোৰ জানুৱাৰী 2 তাৰিখ মনত থাকিব লাগিব মই তাকে মই সোধা নাই কোনোদিন লাগিবতো উপায় লাগিব লাগি খাব নোৱাৰি মই মানে একচুৱেলি কেইটা মোক বহুত কয় মই একচুৱেলি মই এনে গীটাৰৰ টিচিং কৰোঁ গীটাৰ কিবৰ্ড চব মই তেনেকৈ কষ্ট কৰি শিকিছিলোঁ আগতে এতিয়া মোৰ দুৰ্গা পূজা আজি মোৰ আমাৰ গাঁৱতে মোৰ অৱস্থাটো দেখাই পাইছে মোকো লাগে মোৰ লাজো লাগি আছে আপোনাৰ সন্মুখৰ কথা দুৰ্গা পূজাৰ কাৰণে মানে আজি বিসৰ্জনৰ দিন আৰু লাষ্টৰ দিন দুৰ্গা পূজা তো এই ভিডিঅ'টো আচলতে দুৰ্গা পূজা একদম শেষৰ দিনত মানে শ্বুটিং কৰা হৈ আছে কিন্তু ভিডিঅ'টো দুই তিনিদিনমান লেট হ'ব তো এখেতসকলৰ মুখত মানে ৰং থকাটো আছে দুৰ্গা পূজাৰ বাবে তো আপোনাৰ পৰা এতিয়া জানিব বিচাৰিম আপুনি ৰাভা হিচাপে মানে খাদ্য আপুনি আপোনাৰ প্ৰিয় খাদ্য কি ৰাভা খাদ্য মোৰ ৰাভা খাদ্য বুলি নহয় মই খাদ্য মোৰ কোনো লোপ নাই আৰু মোৰ একদম খাদ্য বুলি মই খুব বেছি পাৰ্টি খায়ো বেয়া পাওঁ মই এইটো চবচে মানে মানে পাৰ্টি খুৱাই থকা মানে সময় নষ্ট কৰাৰ নিচিনা হয় আৰু কিন্তু এনেকৈ ভাবোঁ আৰু মানে 2-3 ঘণ্টা এঘণ্টা পাৰ্টি খাব পাছ তেতিয়ালৈ মই যাব পাৰিম আমাৰ সময়টো খুব কম আমাৰ তাৰমানে কিছুমান কাম কৰিবৰ কাৰণে খুব সময়টো কম মানে প্ৰিয় খাদ্য বুলি বেলেগ খাদ্য মই গানটোৱে মোৰ খাদ্য হৈ গৈছে এতিয়া মই এতিয়া মই চাপ'জ মই তেতিয়া এই ৰাভা মই তই গাহৰি খাব লাগিব নে মোৰ নাই নহ'ব মই প্ৰিয় আপোনাৰ প্ৰিয় নাই প্ৰিয় মই এতিয়াতো মই নিৰামিষ মই ইয়াৰ লগত থাকে বুলি নহয় মই কৈছোঁ আৰু মই ভাল পালোঁ যে এই
যেনেকুৱা খাদ্য বনাই নিৰামিষ কেনেকুৱা আৰু কেতিয়াও বইল কেতিয়াও এনেকুৱা বনাই দিয়ে মই মানে ভাবিছোঁ মই ৰুমত গ'লে কিন্তু সি আজিকালি সি মই ৰুমত গ'লে মই একো বস্তু তাজে নকৰোঁ মই বজাৰ আনি দিওঁ এখেতে বনাই নিয়ে মই খাওঁ খাদ্য মোৰ কোনো আচ্ছা তেতিয়াহ'লে মই এতিয়া জিতুল দাৰ ওচৰত আহিছোঁ আপুনি যিহেতু প্ৰথমবাৰ ৰাভা গীত গাইছে তো আপোনাৰ অনুভৱটো কেনেকুৱা ৰাভা গীত গাই কেনে লাগিলে আপোনাক ভাল লাগিল বা কেনেকৈ অনুভৱ মই ক'লোঁ গানটো গাই খুব ভাল লাগিছে আৰু এতিয়া মানে আকৌ মন যায় আছে ৰাভা গীত আকৌ ওলাব লাগে আচ্ছা আচ্ছা কাৰণ বিচাৰি আছে বহুতে হয় হয় যে আকৌ গাব লাগিব ৰাভা গীত নিশ্চয় সহায় কৰিব মই পৰে না এটা কথা ক'ব লিখি দিম কিন্তু আপুনি মই যেনেকা মানে সৰু তেনেকৈ থাকিব লাগিব মই যিটো লোক যেনেকৈ মই কৈছোঁ যে বাহিৰা মানুহ মোক উৎস দিছে আৰু মই ইয়াক উৎস দিছোঁ এইখিনিতে মই দৰ্শকক জনাই দিব বিচাৰোঁ যে যিটো দা যিটো ৰাভা গীত উলিয়াইছে সেই গীতটো হৈছে চাইয়া ন চাইয়া অঁ তো মই যিটো দাৰ পৰা সেই গীতটো মই অকণমান শুনিব লাগে চাইয়া গীতটো উলিয়াইছে সেই গীতটো মানে চাইয়া মানে কিবা অৰ্থ আছে নেকি এইটো চাইয়া হ'ল এটা মোৰ যিটো যেতিয়া সূৰ্য এইপিনে পৰিব চায়াটো মোৰ এটা চায়া এইটো চাইয়া বুলি কয় এইটো চায়া নহয় এইটো হ'ল চায়া বুলি কয় চাইয়া হ'ল এটা ছোৱালীৰ নাম ছোৱালীৰ নাম চাইয়া মানে মোৰ আঙি চাইয়া আঙি চাইয়া আঙি চাইয়া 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 এইটো মানে মোৰ চাইয়া মোৰ চাইয়া এখেতে গাব এখেতে এতিয়াই অলৰেডি ভালকৈ ধুনীয়াকৈ গায় আৰু গায়ো দিব আৰু এইটো গীতটো দুটা দুটা গাইছে চাগে ন ৰাভা আৰু অসমীয়া অসমীয়াত গাইছিলোঁ বহুত বছৰ আগতে গোৱা আছিলে এইটো সেইটো মই লিখা আছিলে অঁ আচ্ছা আচ্ছা তো সেইটো গানটো মই দৰ্শকক অলপমান শুনাবৰ কাৰণে আপোনাক অনুৰোধ জনাইছোঁ খাপকি পিমুঙাঙি নাঙি আনচুবি খাপকি নাচিকাই আঙি ৰাখন নাগা দুখীয়াওনে আং যাৰে ৰেঙনে নাং পিঠাৰাণী নাচিকাই খাপকি নাগ চেয়া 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 কি ক'ম আৰু মানে এই হাতৰ নম্বৰ থিয় হৈ আছে মোৰ এতিয়া সঁচাকে বহুত বহুত ধুনীয়া মানে আপোনাৰ কণ্ঠটো মানে যাদু বুলি ক'ব লাগিব বহুত ধুনীয়া লাগিছে আপুনি দৰ্শকক গীতটো শুনাই দিলে তাৰ বাবে ধন্যবাদ আৰু আপোনালোকে যদি চোৱা নাহি গীতটো চাইয়া ৰাভা ৰাভাৰো আছে মানে ৰাভাটো অলৰেডি মানে আপলোড দিয়া হৈছে আৰু অসমীয়াটো আগতে দিছিলে ন আগতে হয় হয় তো আপোনালোকে যদি চোৱা নাই বা শুনা নাই গীতটো তো আপোনালোকে শুনিব ইউটিউবত অলৰেডি আপলোড দিয়া হৈছে চাইয়া বুলি টাইপ কৰক আৰু আপোনালোকে পাব কলাৰ টিউন বনাব পাৰিব অলৰেডি ৰাভা ভাৰ্জনটো এতিয়া জিঅ' চাবনত আহি গৈছে সকলোৱে কলাৰ টিউন কৰিব পাৰিব বা আগৰ চাইয়াটো আছে মোৰ অল অল টোটেল যিমান গান আছে গোটেইখিনি আপোনালোকে পাই যাব জিঅ' চাবন গানা আই টিউন চবতে উপলব্ধ আছে আপোনালোকে যদি ভাল পায় কলাৰ টিউন বনাই ল'ব পাৰিব একদম ফ্ৰী আপোনালোকক কৈছে বনাই লওক দুদিন পিছত আমি এই দুদিন পিছতে আমি কৰা আৰম্ভ কৰিম শ্বুটিংটো আৰম্ভ কৰিম আৰু গোৱালপাৰা ডিষ্ট্ৰিক্ট এইখিনিতে ভাল ৰাভা এক্টৰ লাগে অভিনয় কৰিবলৈ পাব আপোনালোকে সুযোগটো দিয়া হ'ব আৰু তো এতিয়া মই জিতুল দাৰ পৰা অলপ কথা সুধিব বিচাৰিছো মানে আপোনাৰ যিটো গীত উলিয়াইছে আপুনি বৰ্তমান কিমানটা গীত উলিয়াইছে মই একচুৱেলি গান বেছি কৰা নাই মই বছৰত এটা গান বা দুটা গান কৰোঁ তেনেকৈ আৰু একচুৱেলি মই যেতিয়া পৰা ষ্টেজটো কৰিছোঁ তেতিয়া মোক অসমত যিমানখিনি জেগাত মোক মাতে মানে গান গাব তেতিয়া মানে সেইটো নাছিলে যে তোমাৰ গান কি আছে তেতিয়া গান ওলোৱা নাছিলোঁ তো তেনেকৈ কিন্তু বহুত শ্ব' কৰিছোঁ আৰু এতিয়াও মই ছিজনত কেতিয়াও বহি থাকিব নালাগে যে মোৰ গান হিট হৈছে নে হোৱা নাই সেইটো লৈ মোক কেতিয়াও নামাতে এজ এ ষ্টেজ পাৰফৰ্মাৰ সেই হিচাপেহে মোক বিচাৰে তো তেনেকৈ মই বহাগৰ টাইমতো মই খালী নাথাকোঁ গোটেইকেইটা ডেটে মোৰ থাকে তো তেনেকৈ এতিয়ালৈকে দহটামান গাইছোঁ গান কিন্তু মই আকৌ যিটি আপোনালোকে চাব পাৰে মোৰ গানবিলাক মই মানে অকণমান মোৰ গানবিলাক টোটেলি বেলেগ ৰোমান্টিক ফ্লেভাৰৰ গান আৰু গান আজিকালি মানে যোনবিলাক গান চলে তো সেইবিলাক গান গাব মন যায় কেতিয়াবা কিন্তু কি হয়
কেতিয়াবা আকৌ নাযায়ো তেনেকুৱা হৈ যায় মানে মনটো আপ ডাউন হৈ থাকে। তো মই চান্দুবি বিল মোৰ খুব হিট হৈছিলে গানটো চান্দুবি বিললৈ, সেইটো আকৌ নাচা গীত আছিলে, সেই গীতটো গোটেই অসমৰ ৰাইজে আঁকোৱালি লৈছিল। তাৰপিছতে মই মেকানিক বুলি এটা বনাইছিলো, এইটো ভিডিঅ'টো চাইছো আৰু আপোনালোকে যদি চোৱা নাই চাব পাৰে চাব পাৰে, সেইটোও অলপ ডান্সিং নাম্বাৰ। তাৰপিছত চেয়া অসমীয়াটো ওলাল, তাৰপিছত সুধিবৰে মন যায়। তো তাৰপিছত চব ৰোমান্টিক গানে, আৰু যদিও মই ডান্সিং নাম্বাৰ গান গাইছোঁ কিন্তু গানৰ কথা আৰু সুৰ খুব ধুনীয়া, আপোনালোকে চাব পাৰিব। আচ্ছা, যিমানবোৰ আপোনাৰ গীত আছে তাৰ ভিতৰত আপোনাৰ প্ৰিয় গীত আছে নেকি, তাৰে যিকোনো এটা নে সকলোৱে প্ৰিয়? সকলোৱে মানে যিহেতু নিজৰ গীত, তো আটাইবোৰ গানেই মোৰ প্ৰিয়। তাৰে ভিতৰত মোৰ চেয়া গানটো যোনটো অসমীয়া আছিলে সেইটো মোৰ খুব প্ৰিয় গান আছিলে। তাৰপিছত সুধিবৰে মন যায়টো খুব ধুনীয়া গীত। তাৰপিছত আকৌ মই যোৱা বছৰ বহাগৰ আগত ওলাইছোঁ তোমাৰ মুখনি বুলি, সেই গীতটো জ্ঞান গুৰুমদাই লিখা, তো তেখেতৰ গীতটি সেইটো গীতো মোৰ খুব ভাল লাগিছে। আৰু এতিয়া নতুনকৈ প্ৰেমত পৰিছোঁ এইটো ৰাভা গানটো। তো সেইখন মই এটাই কথা সুধিব বিচাৰোঁ আপোনাৰ পৰা, মানে জানিব বিচাৰোঁ আপোনাৰ প্ৰথম গীত মানে প্ৰথমবাৰ আপুনি কোনটো ৰেকৰ্ড কৰিছিলে গীতটো? তেতিয়া ইউটিউব চেনেল আছিলে মোৰটো 2000, মানে তেতিয়া এইবিলাক নাছিলে যোনবিলাক আজিকালি পাব্লিছ কৰা যায়। মোৰ 2012 মোৰ এটা চেনেল আছিলে জে জে এণ্টাৰটেইনমেণ্ট বুলি ইউটিউবত, তাতে এৰিছিলোঁ, এতিয়াও চাগে উপলব্ধ আছে তাত। মৰম তোমাক বিচাৰি বুলি গান এটা বনাইছিলোঁ, কিন্তু কি হ'ল গানটো তেতিয়া ইউটিউবত দিব লাগে যে কিবা দিব লাগে নাজানিছিলোঁ, মানে ছ'চিয়েল মিডিয়া নাছিলে। তো তেতিয়া সেই গানটো ক'ত কেনেকৈ হেৰাই গ'ল হেৰাই থাকিল নাজানো, কিন্তু সেই গীতটি আকৌ মই কৰিম কেতিয়াবা। তাৰপিছতে মৰম বিচাৰি বুলি এটা কৰিছিলোঁ, দূৰে দূৰে কৰিছোঁ, বহুতকেইটা গান কৰিছোঁ আগত, কিন্তু গানকেইটা নেটত মানে ইউটিউবত আছেনে নাই মই অতি গম নাপাম, কাৰণ বহুত বছৰ পুৰণি গান আছে। তো সেইটো কাৰণে তো এতিয়াতো বেছি আগ নবঢ়াওঁ, সময়টো আপোনালোকৰ কম আৰু আমাৰো বহুত কিছু কাম আছে এতিয়া, নাচিব লাগিব, হয় নাচিব লাগিব, তাতে মানে দুৰ্গা পূজাৰ লাষ্ট দিন। তো ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিলোঁ, ভিডিঅ'টো ভাল লাগিছে আপোনালোকক, তো ভিডিঅ'টো লাইক কৰক আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো আপোনালোকে প্ৰেছ কৰক যাতে আহি থকা ভিডিঅ'বোৰ নতুন নতুন ভিডিঅ'বোৰ যাতে আপোনাৰ নটিফিকেশ্যনত আহি যায়। তো আজিলৈ এইখিনিতে এৰিছোঁ, নমস্কাৰ, ধন্যবাদ। আচ্ছা ঠিক আছে।